নাই, ল'ৰা বাহিৰত কাম কৰি আছে, নাপাই পেলাই বাপেকক নিছে, ৰাতি নিছে, ৰাতি 11:30 বাজিছে। যে বাপেকেতো দোষী নহয়, বাপেকেতো ল'ৰাক আনিবলৈ দিয়া নাই, বাপেকক কেলে নিব সেই বুলি কৈ মই টানি ৰাখোঁতে দুজনে বাউসীত দুইটাত ধৰি লৈ উলিয়াই লৈ গুচি গৈছে। বাপেকে অনাৰ পিছত এতিয়া বাপেকে কি কৰিব? বাপেকেতো নাই ছোৱালীজনীক খেদিব পাৰিব, নাই ল'ৰাটোক খেদিব পাৰিব। একো মানে আহাৰ পানী গ্ৰহণ নকৰোঁ বুলি কৈছে যিমান দিন থাকিম। আজি মোৰ আই মৰিলে আই পাম, বোপাই মৰিলে বোপাই পাব, মোৰ এজন হাজবেণ্ড মৰি গ'লে মই কাক পাম? তাৰমানে তেওঁ কৈছে যে মই কোনো দোষী নহয় আৰু মই বিনা দোষীত মই ইয়াত কাৰাগাৰ বন্দী হ'বলগীয়া হৈছে যেতিয়া মই একোৱে গ্ৰহণ নকৰোঁ, একো মানে আহাৰ পানী গ্ৰহণ নকৰোঁ বুলি কৈছে যিমান দিন থাকিম। আৰু মোক কৈছে তই টেনশ্যন নল'বি, তই চিন্তা নকৰিবি, ঘৰত যা। আৰু যদি তাত যদি মানুহজন যদি কিবা এটা বেমাৰ হৈ মৰি যায় মোক তেতিয়া চৰকাৰে মোক দায়িত্ব ল'ব নেকি? আজি মোৰ আই মৰিলে আই পাম, বোপাই মৰিলে বোপাই পাব, মোৰ এজন হাজবেণ্ড মৰি গ'লে মই কাক পাম? মোক চৰকাৰে কি টকা পইচা দিলে মোক জীৱনটো সুখ দিব নোৱাৰিব, কিন্তু মোৰ মানুহজনেহে মোক সুখ দিব পাৰিব। এতিয়া চাৰিআলি জেলত ল'ৰাই কম বয়সত বিয়া পাতিছে বুলি থানাৰ পৰা এখন কাগজ দিছে যে লৱ দাসৰ ববিতা দাসৰ ডকুমেণ্টছ বিচাৰিছিলে, আমি ডকুমেণ্টছ দিলোঁ। ডকুমেণ্টছ দিয়া পাছতে একো আমি নজনাকৈ আহিলে ৰাতি ল'ৰাক বিচাৰিছে, ল'ৰাক নাপায় বাপেকক উঠাই লৈ গুচি গৈছে। তেতিয়া মই কৈছোঁ যে বাপেকেতো দোষী নহয়, বাপেকেতো ল'ৰাক আনিবলৈ দিয়া নাই, বাপেকক কেলে নিব সেই বুলি কৈ মই টানি ৰাখোঁতে দুজনে বাউসীত দুইটাত ধৰি লৈ উলিয়াই লৈ গুচি গৈছে। নাই নাই, বাপেকে গমেই নাপায়। বাপেকে অনাৰ পিছত এতিয়া বাপেকে কি কৰিব? বাপেকেতো নাই ছোৱালীজনীক খেদিব পাৰিব, নাই ল'ৰাটোক খেদিব পাৰিব। সিহঁতেতো ভাল পাই আহিছে, তাত আমি কি ক'ম? ক'বলগীয়া আমাৰ একো নাই, নাছিলে, নাই, ল'ৰা বাহিৰত কাম কৰি আছে, নাপাই পেলাই বাপেকক নিছে, ৰাতি নিছে, ৰাতি 11:30 বাজিছে। হেৰিয়া জেলত চাব গৈছিলোঁ, খবৰ ল'ব গৈছিলোঁ, তেতিয়া মই সুধিছোঁ কিবা খাইছে নাই, নাখাওঁ বুলি কৈছে। তাৰপৰা মই পইচা 200 দিছিলোঁ তাত কিবা খাব বুলি, নালাগে পইচা, মই ইয়াত একো নাখাওঁ, যেতিয়া মোক পইচা কেলে? আহ্বান আছে চৰকাৰলৈ, আহ্বান আছে মানে নিৰ্দোষীজনক মোক ন্যায় দিব লাগে। নাপায়, 2-3 মাহ দিন ল'ৰা ছোৱালীক পলুৱাই লৈ বেলেগত আছিলে, তাৰপিছত ছোৱালী বাপেকে ছোৱালীক বিচাৰি বিচাৰি আনিলে। ছোৱালীক সুধিছে যে তোক এতিয়া আমি পঢ়ুৱাম বুলি ভাবিছোঁ, তই কি ক? তেতিয়া ছোৱালীয়ে কৈছে মই নপঢ়োঁ, মই আহিলোঁ যেতিয়া মই তাত মই আৰু ক'তো পঢ়িবলৈও নাই আৰু যাবলৈও নাই, বলেও নাই আৰু যাবলৈও নাই, সেই বুলি কোৱাৰ কাৰণে আমিও তেতিয়া একো নক'লোঁ আৰু। ছোৱালীজনীহে কথা মেইন, ছোৱালীজনীয়ে নেযাওঁ বুলি ক'লে বাপেক মাকে সোধোঁতেও যে তই মোৰ ঘৰত থাকি পঢ় অলপ, তেতিয়া তাই কৈছে মই যি আহিলোঁ আহিলোঁ, মই পঢ়িবলৈ নাই সেই বুলি কৈছে। পিতৃয়ে লাভ কৰিছে এইটো, কিন্তু পিতৃয়ে পাবলগীয়া নহয়। ঘৰত আজি আমাৰ দাদাক তেখেতৰ ল'ৰাটোক নাপায়, আমাৰ দাদাক লৈ গৈছে, কিন্তু তেওঁ বিশেষকৈ বাল্য বিবাহ বুলি কৈছে, বিশেষকৈ আমাৰ ছোৱালীজনী বৰ বিশেষকৈ ইমান বাল্যত পৰা নাই, কাৰণ ছোৱালীজনী 18 বছৰ হৈ গৈছে, 18 বছৰ 3 মাহে কিমান হৈছে বুলি আমি গম পাইছোঁ, আৰু ল'ৰাটোতো প্ৰায় 25-26 বছৰ, আৰু ল'ৰাটোক নাপায়, আমাৰ দাদাক লৈ গৈছে। দাদা আমাৰ যিমান হ'লেও আমাৰ মায়া মৰা সমাজৰ, তেওঁ এজন গাঁওবুঢ়া, আৰু তেখেতে ইয়াত যাহা তাহা জেগাত খাব নোৱাৰে, সেইটো কাৰণে এতিয়া তেওঁ আমি কোৱা শুনিছোঁ যে জেলত কোনো আহাৰ গ্ৰহণ কৰা নাই। গতিকে আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আহ্বান জনাওঁ যাতে আমাৰ দাদাক বিনা স্বত্বে যাতে মুকলি কৰি দিয়ে, এই আহ্বান জনাইছোঁ। এতিয়া বৰ্তমান যিমানকেইদিন তাত আছে একো খোৱা নাই বুলি আমি গম পাইছোঁ। এতিয়া বৰ্তমান বিশ্বনাথ চাৰিআলি কাৰাগাৰত আছে। আমাৰ নৌবহত গৈছিল আৰু সিদিনা আমি থানাত যাওঁতেনো থানাতো একো খোৱা নাই, আৰু আমাৰ বৌহঁত যেতিয়া থানাত গৈছে জেলত গৈছে চাবলৈ, জেলতো একো খোৱা নাই বুলি গম পাইছোঁ, আৰু তেখেতক চেলাইন দি ৰাখিছে। গতিকে আমি আহ্বান জনাইছোঁ, গতিকে তেখেতক বিনা স্বত্বে, এতিয়া তেখেতে হয়তো অন্নখন কৰি আছে বুলিহে আমি গম পাইছোঁ, গতিকে বিনা স্বত্বে তেওঁক উলিয়াই মুকলি কৰি দিব লাগে, এয়ে আমি আহ্বান জনাইছোঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক।